নিৰ্দিষ্ট বক্তা হিচাপে ভাষণ ৰাখিব ডক্টৰ ববিন শইকীয়া প্ৰবক্তা অসমীয়া বিভাগ বিপুৰীয়া মহাবিদ্যালয় আৰু তাৰ লগতে বিশিষ্ট শিল্পী ভাস্কৰ্য শিল্পী হৰিপ্ৰসন্ন শইকীয়াদেৱে এই মূৰ্তি ভাগ নিৰ্মাণ কৰিছে আৰু আমি এই অনুষ্ঠানটিত সহায় সহযোগিতা আগবঢ়োৱা সকলোলৈকে শ্ৰদ্ধা আমি নিবেদন কৰিছোঁ আৰু গোপ ৰাইজৰ আৰ্থিক বৰঙণি আৰু সকলো সহযোগিতাতে এই অনুষ্ঠান থাকি ৰূপায়ণ কৰাত আমাৰ সম্ভৱ হৈছে সকলোকে আমি পুষ্পাঞ্জলি জ্ঞাপন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ সম্পূৰ্ণ সময়ৰ পিছতে শিল্পী শ্ৰদ্ধাৰ গিৰিন্দ হালৈদেৱে আৰু নিৰ্দিষ্ট বক্তা হিচাপে ভাষণ ৰাখিব ডক্টৰ ববিন শইকীয়া প্ৰবক্তা অসমীয়া বিভাগ বিপুৰীয়া মহাবিদ্যালয় আৰু তাৰ লগতে বিশিষ্ট শিল্পী ভাস্কৰ্য শিল্পী হৰিপ্ৰসন্ন শইকীয়াদেৱে এই মূৰ্তি ভাগ নিৰ্মাণ কৰিছে আৰু আমি এই অনুষ্ঠানটিত সহায় সহযোগিতা আগবঢ়োৱা সকলোলৈকে শ্ৰদ্ধা আমি নিবেদন কৰিছোঁ আৰু গোপ ৰাইজৰ আৰ্থিক বৰঙণি আৰু সকলো সহযোগিতাতে এই অনুষ্ঠান থাকি ৰূপায়ণ কৰাত আমাৰ সম্ভৱ হৈছে সকলোকে আমি পুষ্পাঞ্জলি জ্ঞাপন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ সম্পূৰ্ণ সময়ৰ পিছতে